নমস্কাৰ বন্ধুসকল, মই অন্যতম নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আশা কৰোঁ আপোনালোক ভালে আছে, সুস্থ আছে। তেন্তে বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আজিৰ ভিডিঅ'টোত আপোনালোকৰ বাবে এটা হেয়াৰ কেয়াৰ টিপছ লৈ আহিছোঁ। বিশেষকৈ ঠাণ্ডা দিনত আপোনালোকৰ চুলিৰ বহুতো সমস্যা দেখা পোৱা যায়, আৰু সেই গতিকে আপোনালোকলৈ ঘৰতে ব্যৱহাৰ কৰিব পৰা কিছুমান বস্তুৰে চুলিৰ যত্ন কেনেকৈ ল'ব তাৰ বাবে মই এটা টিপছ লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। আৰু ইয়াৰ বাবে মই বস্তুখিনি প্ৰথমে যোগাৰ কৰি লওঁ, কি কি লাগে বলক আপোনালোকক দেখাই আছোঁ। এইখিনি ধুনীয়াকৈ ধুই ৰেডি কৰি লৈছোঁ। এতিয়া মই এইখিনি অকণমান পটাত খুন্দি ল'ম, তাৰপাছতহে এইখিনি মই বইল কৰিম। চাব কেনেকৈ কি কৰোঁ। এইখিনি অকণমান ঠাণ্ডা হ'বলৈ দিছোঁ, এয়া চাওক। আৰু ইয়াতে এতিয়া চেপি দিম নেমু। এইখিনি ঠাণ্ডা হ'লেই মই চুলিত লগাম। ইমান এটা ভাল কালাৰ আহিছে, ভাল লাগিছে। কিবা এটা হৈছে প্ৰায়। আৰু এতিয়া মই চুলিখিনিত লগাম, ধুনীয়াকৈ আঁচুৰি লৈছোঁ। আৰু এতিয়া মই চুলিত লগাম, কেনেকৈ লগাম আপোনালোকে চাই থাকক। সেইটোৱে কালাৰ হৈছে চাওক। পাতখিনি পেলাই দিয়াৰ প্ৰয়োজন নাই, পাতখিনিও লগাই দিব পাৰিলোঁ। আপোনালোকে এনেকৈ লগাব পাৰে। চুলিখিনি ধুই আহিলোঁ, এতিয়া শুকাবলৈ বাকী আছে বাৰু, কিন্তু বিৰাট চফ্ট লাগিছে চুলিখিনি। আৰু কি হয় নাজানো, মই কিন্তু ভাল ৰিজাল্টে পাইছোঁ নিচিনা লাগিছে।